নমস্কাৰ বন্ধুসকল, গপচুপ ইন আসামলৈ আপোনালোকক স্বাগতম। আজি আমি আপোনালোকৰ লগত কথা পাতিম অসম চৰকাৰৰ অধীনত ডিপু মেডিকেল কলেজত মুকলি হোৱা বিভিন্ন ধৰণৰ 148টা পদৰ বিষয়ে আৰু এই পদবিলাকত কেনেদৰে এপ্লাই কৰিব লাগিব, কিমান টকাকৈ চিলাই দিয়া হ'ব, গোটেইখিনি জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এক নম্বৰ পদটোৰ নাম হৈছে ৱাৰ্ড বয় আৰু ৱাৰ্ড গাৰ্ল, আৰু ইয়াত মুকলি হৈছে 65টা পষ্ট। আৰু ইয়াত মুকলি হোৱা পদবিলাক এনেকুৱা ধৰণৰ, 23টা পষ্ট আছে আৰ নিজাব অ' বি চি এম অ' বি চি কেণ্ডিডেটৰ কাৰণে আছে 15টাকৈ পষ্ট, এছ টি কেণ্ডিডেটৰ কাৰণে আছে 4টা পষ্ট, এছ টি পি কেণ্ডিডেটসকলৰ কাৰণে আছে 6টা পষ্ট, আৰু এছ টি এছ কেণ্ডিডেটসকলৰ কাৰণে আছে 3টা পষ্ট, আৰু ই ডাব্লিউ এছ কেণ্ডিডেটসকলৰ কাৰণে আছে 5টাকৈ পষ্ট। দুই নম্বৰ পষ্টৰ নাম হৈছে গ্ৰেড 4, আৰু ইয়াত মুকলি হৈছে 10টা পষ্ট। আৰু ইয়াত মুকলি হোৱা পষ্টবিলাক আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি তাৰ পৰা ভালদৰে চাই ল'ব। তিনি নম্বৰ পষ্টৰ নাম হৈছে এটেণ্ডেণ্ট, আৰু ইয়াত মুকলি হৈছে 9টাকৈ পষ্ট। চাৰি নম্বৰ পষ্টৰ নাম হৈছে লেবৰেটৰী এটেণ্ডেণ্ট, আৰু ইয়াত মুকলি হৈছে 24টাকৈ পষ্ট। পাঁচ নম্বৰ পষ্টৰ নাম হৈছে পিয়ন, আৰু ইয়াত মুকলি হৈছে 6টাকৈ পষ্ট। ছয় নম্বৰ পষ্টৰ নাম হৈছে ডাফ্টাৰী, আৰু ইয়াত মুকলি হৈছে 4টা পষ্ট। সাত নম্বৰ পষ্টৰ নাম হৈছে ড্ৰাগ ৰুম এছিষ্টেণ্ট, আৰু ইয়াত মুকলি হৈছে 6টা পষ্ট। আঠ নম্বৰ পষ্টৰ নাম হৈছে ষ্ট্ৰেছাৰ বেৰিয়াৰ, আৰু ইয়াত মুকলি হৈছে 6টা পষ্ট। নয় নম্বৰ পষ্টৰ নাম হৈছে চুইপাৰ নাইবা ক্লিনাৰ, আৰু ইয়াত মুকলি হৈছে 27টাকৈ পষ্ট। এডুকেশ্যন কলেজত এই পদবিলাকত এপ্লাই কৰোঁতে আপোনালোকক মিনিমাম 8 পাছ কৰা হ'ব লাগিব। পে চেলাৰী মানে দৰমহা, এই পদটোৰ বাবে আপোনালোকক প্ৰতিমাহে 12,000 টকাৰ পৰা 37,500 টকাকৈ দৰমহা দিয়া হ'ব, আৰু লগতে 3,900 টকাকৈ গ্ৰেড পে দিয়া হ'ব। এজ লিমিটেশ্যন, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 2019ৰ জানুৱাৰী মাহৰ 1 তাৰিখ অনুযায়ী 18 বছৰৰ পৰা তলত আৰু 44 বছৰৰ পৰা ওপৰত হ'ব নালাগিব। আৰু এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক গভাৰ্মেণ্ট ৰুল হিচাপত এজেকশ্যন দিয়া হ'ব, মানে অ বি চি কেণ্ডিডেটসকলক 3 বছৰ আৰু এছ টি আৰু এইচ চি কেণ্ডিডেটসকলক 5 বছৰৰ এজেকশ্যন দিয়া হ'ব। এপ্লিকেশ্যন ফিজ নট মেনশ্যন, মানে এই পদবিলাকত এপ্লাই কৰোঁতে আপোনালোকক 1 টকা এপ্লিকেশ্যন ফিজ দিব নালাগিব। এপ্লাই মেথডটো হ'ব অনলাইন। হাউ টু এপ্লাই ডিপু মেডিকেল কলেজ ৰিক্ৰুটমেণ্ট 2019 ইণ্টাৰষ্টেট কেণ্ডিডেটসকল, ইয়াৰ কাৰণে অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব। আৰু অনলাইন এপ্লাই কৰিবৰ কাৰণে আপোনালোকক ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন অসমৰ ৱেবছাইট www.dme.osam.gov.in ভিজিট কৰি অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব। অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট ষ্টাৰ্ট হ'ব 6/7/2019ৰ পৰা, মানে জুলাই মাহৰ 6 তাৰিখৰ পৰা। আৰু অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰা লাষ্ট ডেটটো হৈছে 21/7/2019, মানে আপোনালোকক জুলাই মাহৰ 21 তাৰিখৰ ৰাতি 12টা বজাৰ আগতে অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব। ইম্পৰ্টেণ্ট অপেনিংছৰ মেডিকেল কলেজ ডিফু ৰিক্ৰুটমেণ্ট 2019 এই লিংক এটা মই মোৰ ৱেবছাইট www.govjobinassam.net দি দিম। আপোনালোকে তাত ভিজিট কৰি এইকেইটা কালেক্ট কৰি ল'ব পাৰে, নাইবা এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা কালেক্ট কৰি ল'ব। অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰিব যদি ইয়াত ক্লিক কৰিব, আৰু যদি আপোনালোকে এই ৱেবছাইটটোৰ মাধ্যমেৰে ডাইৰেক্ট অনলাইন এপ্লাই কৰিব খোজে তেনেহ'লে ইয়াত ক্লিক কৰিব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে। ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।